Welcome back to my channel. Aku eta notun blogot apnalok sokoluke swagotom janaisu. Aro aji hoise Friday 4th of November. Aro aji ase he biakhon junkhon kotha moi last blogot koisilu. June june saise last vlog to telke kom paboi. Aro june june swa nai mo last vlog to sai lobo. Moi asu Shillongot aro biakhon ase Shillongote. Moi last vlogot koisilu. Aro aji ratipua ভাবিলো ব্লগ এটা স্টার্ট কৰি দিও যেহেতু ব্লগ বনাই আছিলো বিয়াখন লৈ আমাৰ একদম ওচৰতে নেক্সট নেবৰ হয় অকমান দেখাই দিম কি কি চলি আছে এনে গম পাইছো কি তেওঁলোকৰ আজি ৰাতিপুৱা চৰ্চত বিয়া আছে এতিয়া হ'ব সেগে আমাৰ ইনভিটেচন আছে আবেলি ৰিসেপচন হলে গতিকে ৰাতিপুৱা খিনিটো মই দেখুৱাব নোৱাৰিম তেওঁলোকৰ জাষ্ট ঘৰৰ মানুহ ৰিলেটিভ তেওঁলোকে যাব আৰু এতিয়া তেওঁলোকৰ ঘৰত কিবা কিবি হৈ আছে মানুহ আহিছে আৰু কিবা খানা চানা চলি আছে মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাম কাৰণ একদম ওচৰতে হয় ঘৰটো তেনেকৈ ভিডিঅ' কৰি থাকিবও ভাল নালাগে ন তথাপিও মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাম চাই থাকিব ব্লগটো আৰু ইয়া হৈছে বিয়া ঘৰ ভাবিলোঁ ৰাতিপুৱা ভাগত আপোনালোকক দেখাই দিওঁ লাষ্ট ব্লগতো ৰাতি লাইটিংখিনিয়ে দেখুৱাইছিলোঁ এতিয়াতো বিয়া আছে এইফালে ৰঙা চেয়াৰবোৰ লগাইছে আৰু এইটো যোনটো ব্লু কালাৰ টেণ্ট দিছে তাতে সম্ভৱ খানা বনাব বা চাৰ্ভ কৰিব চাগে কাৰণ ইহঁতৰ ঘৰৰ মানুহ বহুত আছে ভিতৰত বাহিৰত আছিলেই কিন্তু মোৰ তেতিয়া উঠাবলৈ বেয়া লাগিলে সেইকাৰণে এতিয়া উঠালোঁ আৰু এতিয়া কৰিবলৈ লৈছোঁ ব্ৰেকফাষ্ট দৌৰাদৌৰিও হৈছে অফিচলৈ যাব মই বনালোঁ এগ ৰোল আৰু মগু তিয়াই থোৱা আছিলে তাকে অকণমান খাম আৰু ফ্ৰুটছ আছে এপ্পল ড্ৰাই ফ্ৰুটছ চাহ তেনেকৈ খাই অফিচলৈ ওলাই গ'ল আৰু এতিয়া ওলাই যাওঁতে মই বাৰাণ্ডাত এনেই বাহিৰখন চাব আহোঁতে দেখিলোঁ যে বিয়াঘৰ তেনেকৈ ফটো ছেশ্যন চলি আছে এওঁলোক সম্ভৱ দৰাৰ ফ্ৰেণ্ড হয় নহ'লে বা কাজিনো হ'ব পাৰে ইমান ভালকৈ মই নাজানো গোটেইখিনি ঢেৰ মানুহ গোট খাইছে চাৰ্চলৈ যাবলৈ আৰু ইমান ভাল লাগিছে তেওঁলোকৰ ড্ৰেছবোৰ আৰু ইয়াতে দৰা আছে যদিও মই ধৰিব পৰা নাই আপোনালোকক একেলগে আবেলি দেখাম ব্ৰাইড গ্ৰুম একেলগে আৰু দুপৰীয়াটো মই আছেই ৰাতি বনাই থোৱা ভাত দাইল ভাজি চব আছে সেনেকৈ লাঞ্চ আজি চিম্পলকৈ খাম যিহেতু ৰাতি বিয়া খাম আৰু এওঁলোক চাগে এতিয়া যাবলৈ ওলাইছে চাৰ্চলৈ তাৰপিছত আপোনালোকক আকৌ আবেলি লগ পাম মই যেতিয়া ৰেডি হওঁ একেবাৰে মই তেতিয়াই ব্লগ বনাম এতিয়া ঘৰৰ কিছুমান কাম আছে পেকিঙো আছে যিহেতু ঘৰত যাম সেইবোৰ মই কৰি লওঁ গ'ল 5:15 হ'ল আৰু মই গোটেই চব পেকিং কৰি আছিলোঁ ঘৰ চৰ চব ঠিক কৰি আছিলোঁ কাৰণ আজি বিয়াৰ পৰা আমি বাহিৰে বাহিৰে ঘৰলৈ যাম যিহেতু আজি ফ্ৰাইডে ছেটাৰডে ছানডে অফিচ বন্ধ থাকে আৰু সেইকাৰণে ভাবিলোঁ এতিয়াতো 5 বাজিয়ে গ'ল এওঁক ফোন কৰিলোঁ কেইটাৰ পৰা ওলাম কিন্তু এওঁ এতিয়ালৈ ক'ব পৰা নাই কিন্তু মোৰতো টাইম লাগিব সেইকাৰণে ভাবিলোঁ ওলাবলৈ ষ্টাৰ্ট কৰি দিওঁ আৰু আপোনালোকক মই কি পিন্ধিম দেখাওঁ আৰু এতিয়া 5:30 বাজিছে ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ কি কি আনিছোঁ আৰু এইবোৰ লিপষ্টিক নাজানো ইমান কেলৈ আনিছোঁ লিপষ্টিক তাৰপিছত নেইল পলিচ ইমান আনিলোঁ দুটাই আনিলোঁ যিহেতু মেৰুণ পিন্ধিম মেৰুণটোৱে লগাম এইফালে অকণমান আছে আৰু কনচিলাৰ ফাউণ্ডেশ্যন হাইলাইটাৰ সেইবোৰ জানেই আপোনালোকে মেকআপ থকাত আছে কিন্তু কিমানখিনি কৰিব পাৰোঁ মই নাজানো লগতে আকৌ বৰ প্লাছ এটাও আৰু দুটা মই জুৱেলাৰি ছেট আনিছোঁ চাওঁ কোনটো মিলে সেইটোকে পিন্ধিম আৰু ইফালে কাপোৰো পেকিং কৰা হৈ গ'ল যাবলৈ আৰু ভাবিলোঁ আপোনালোকক কাপোৰযোৰ দেখাওঁ মোক জোৰোণত দিয়া মই মুগাৰ ছেটটোৱে আনিছোঁ আৰু লগতে আনিছোঁ ব্লাউজটো আছিলে কিন্তু ইয়াতে যিহেতু ঠাণ্ডা সেইকাৰণে ভাবিলোঁ উলেন ব্লাউজ এটা কিনো সেইদিনা পুলিচ বজাৰত এইটো ব্লাউজকে কিনিলোঁ মই উলেন ব্লাউজ ভাল লাগিলে আৰু এনেকুৱা বিচাৰিছিলোঁ তেনেকুৱা পালোঁ বাৰু এতিয়া মই ওলাই লওঁ আৰু যিহেতু আইনা তেনেকৈ নাই জাষ্ট বাথৰুমতে আছে তো মই মেকআপটো বাথৰুমত কৰিব লাগিব আপোনালোকক তেনেকৈ দেখাব নোৱাৰিম কিন্তু মই যেতিয়া ফাইনেলি পূৰা হৈ যায় মোৰ লোৱা তাৰপিছত আপোনালোকক মই দেখুৱাম মোৰ লুকটো কেনেকুৱা লাগিছে বাকী তাতেতো চবেই গাউনে পিন্ধিব কাৰণ খ্ৰীষ্টিয়ান ৱেডিং হয় চবেই গাউন চু তেনেকৈ পিন্ধিব কিন্তু মই ভাবিছিলোঁ ড্ৰেছ এটাকে পিন্ধো বুলি কিন্তু ভাবিলোঁ ময়ো আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছে দেখাওঁ তাৰ হৈ গ'ল মোৰ মেকআপ কৰা ইমান তেনেকৈ মেকআপ কৰিব নাজানো যিমানখিনি পাৰোঁ ইমানখিনি কৰিছোঁ আৰু আৰু ইমান বেছি হেভিও ভাল নাপাওঁ যিহেতু মই ইমান ডাৰ্ক লিপষ্টিক লগায়ো ভাল নাপাওঁ কিন্তু কাপোৰযোৰ যিহেতু মেৰুণ সেইকাৰণে
মেরুন মানে মুগা অকল ফুল গিতা মেরুন হে কারণে কন্ট্রাস্ট ভাবিলো ডার্ক টে লগাই লম কেনুকা লাগিছে আপনালকে জানাবো আর কাপড়টো ভালকে পিনহি ল এ অফিসৰ পৰা উলাইছে নিবলে আহি আছে উলাই ল তাৰপিছত একেবাৰ আপোনালোক বিয়া ঘৰতে ভালকে দেখাম কাৰণ ইয়াতে অকলে এনেকে মই দেখা বুলিও দিগদাৰ হৈছে আর তাতে গৈ ভালকে দেখাম চাই থাকিব ব্লগটো এইটো কাপোৰ আৰু হাতত এনে এনেকুৱা ৰিং এটা পিন্ধি লৈছো সোণৰ গহনাবোৰ আনিব ভয় লাগে সো এইটো অসমীয়া গহনাৰ জাপি আছিলে তাকে পিন্ধি লৈছো আৰু সিম্পল ডিঙিত এইটো মেচিং আৰু একদম লাষ্ট মোমেণ্টত নেইল পলিশ লগাই ললো আৰু বাকী এইযোৰ কাপোৰ আইনাটো নাই মানে দীঘলকৈ তলটো চাব পৰাকৈ কোনো মতে পিন্ধিছোঁ আৰু নাজানো কি এতিয়া গেষ্ট হাউচত গৈ পেলাই অকণমান চাই ল'ম যদিহে টাইম হয় উঠনিয়ে গ'লে ওলালোঁ বুলি কিন্তু এতিয়ালৈতো আহিয়ে পোৱা নাই মোৰেই পূৰা ওলাই মেলি হৈ গ'ল আৰু এতিয়া তাকে বহি আছোঁ বাকী ৰুম চুম চব তলা চলা মাৰি পেলাই ৰেডি হৈ বেগ চেগ লৈ পেলাই আহিলে যাম ভাবিলোঁ কিনো কৰোঁ অকলে অকলে বহি লগকে অকণমান বনাওঁ বিয়াৰ চিজনটো ষ্টাৰ্ট হৈয়ে গ'ল আপোনালোকে বিয়া খাবলৈ গৈছে নাই জনাব আৰু শ্বিলঙতটো এইটো মোৰ ফাৰ্ষ্ট টাইম খ্ৰীষ্টিয়ান ৱেডিং খাম তাৰপিছত গুৱাহাটীটো ষ্টাৰ্ট হ'লেই নৱেম্বৰৰ মিডৰ পৰা একদম ডিচেম্বৰলৈ পূৰা বিয়া নৱেম্বৰটো তিনিখন বিয়া আমাৰ ফ্লেটতে তাৰে এজনীৰ ফ্লেটত নহয় ডিব্ৰুগড়ত হ'ব বাকী দুজনী ফ্লেটৰ পৰাই হ'ব এজনীটো ফ্লেটৰ তলতে সেইখনো বহুত ফূৰ্তি কৰা হ'ব বিয়াখন মই যদি ব্লগ বনাওঁ দেখুৱাম বাৰু লাষ্ট টাইমো আমাৰ ফ্লেটত বিয়া এখন হৈছিল সেইখন আপোনালোকক দেখুৱাইছিলোঁ এইখনো দেখুৱাবলৈ ট্ৰাই কৰিম একো অসুবিধা নহ'লে আৰু তাকে এতিয়া ৱেইট কৰি আছোঁ কেতিয়াহে আহিলে ওলাই যাম তাৰপিছত দেখুৱাম আপোনালোকক আৰু আমি আহি পাই গ'লোঁ বিয়া মানে ৰিচেপশ্যন য'ত আছে সেই ঠাইটোত নিহুৰ ফালে হৈছে কমিউনিটি হল এটা আছে আৰু এতিয়া আমি ইয়াতে আমাক ড্ৰপ কৰিলে আৰু কৰি পেলাই পাৰ্কিঙলৈ গ'ল ঢেৰ গাড়ী চ' ইয়ালৈ আমি ৰৈ আছোঁ তাৰপিছত ভিতৰত সোমাম আৰু ইফালে পূৰা পোৱালি পাৰ্টি একদম পূৰা খেলি আছে আৰু ইমানেই ভাল লাগিছে ইয়াৰে ডেক'ৰেশ্যনছবোৰ ইয়াতেতো বিয়াত চব হোৱাইটেই কৰে ড্ৰেছো হোৱাইট হয় ব্লেক একদম এলাও নহয় মানে ফুল ব্লেক এলাও নহয় খ্ৰীষ্টিয়ান ৱেডিঙত আৰু এয়াই হৈছে আমাৰ ব্ৰাইড এণ্ড গ্ৰুম দুয়োকে ইমান মৰম লাগিছে একদম টিকলু টিকলু সৰু সৰু আৰু তেহেঁতৰ ড্ৰেছটো মইতো এনেকৈ লাইফত ফাৰ্ষ্ট টাইম দেখিছোঁ খ্ৰীষ্টিয়ান ৱেডিং বহুত ভাল লাগিছে মোৰ ড্ৰেছটো
আৰু আমাৰ বিয়াবোৰৰ নিচিনা ইহঁতৰ বিয়াটো বিৰাট ফূৰ্তি কৰে দেখি ভাল লাগিছে কোনোবাই হাৰপিক দিছে কোনোবাই কলিন দিছে কোনোবাই ঝাৰু দিছে আৰু ইয়াৰ লাষ্টত ফটোশ্বুট চলিছে আমি এইবোৰ চাই পেলাই লাহেকৈ আৰু ওলাই যাম ঘৰলৈ